Hello everyone, welcome back to my another video. I'm Nigan ki ajibi short news tibo to edu garne amni gan end up honi bidai kuina amni gan sob ki request kreja to first news to iniga ase ki Arunachal de shopkeeper ekjon do date 9 october de morai dise goisa to tai do tai bachcha lo de poi thaka den de tai ki bunduk pramari gena morai dise goise to police kan la report hisab te takhan ba suspect kori ase ki NSCNKY dukhan ge suspect kuri ase ko ase inega kuri gena takan suspect tujun do thori gena eta inquiry kuri ase kwa apni kan gibe itu bi chane di ase aro next news itu do mokon itya 52 lai gena ase apni kan huni na thigibo pare itu la upore ase mo itu jagali la news te in good kuri choi lebe jagali moi news upload kradam de network pia hoara moi bishi deri hoi jaise itu garne boi apni kan gi news to tianai kali do তো এইটো কাৰণে আপুনি কান কি মাফ কৰি দিবি দিলে হৈছে মানুহখন ভাবি আপলোড কৰি না থাকিব পাৰি হলিবি আপুনি কান কিবি মইলা চেনেল দি থকা কান কি কোনবা ন নি কেনে থাকিলে এভেৰ কৰিবলৈ নিমিলে জানাই দি আছে এইটো তো মখন সব মানুহ জানি আছে এতিয়া 4G জ্বলাই আছে মখন দ হলিবি ইণ্ডিয়াতে কোনোবা ষ্টেটে দেখাম ৰা 5G দ লঞ্চ কৰি আছে গৈ না মখন ৰা সব শুনি লৈছে এইটো নিউজ তো তো এতিয়া এটা চাইবাৰ ক্ৰাইম হি কবি এইটো এতিয়া স্প্ৰেড হৈ আছে গিয়ে দাইখন ৰা মেছেজ দি আছে গৈ আছে তাইখন আপনি লা 4G ফোন ইদো 4G সিম ইদো 5G দি আপগ্রেড কৰিবলৈ মন যাইছে গলিদো মখমৰা কৰিবলৈ পাৰিব তাইখন হুসা সিম ইদোখন কৰিবলৈ পাৰে মেনেজাৰ খান নিচিনা ইনা একটিং কৰি গেনা তো কৰিবলৈ পাৰিব হৈলেবি মখন অডিবি এটা সেন কৰিব দাতি ইদো অডিবি দ তাখাঙি কৈ দিছো কইলেদো আপনি লা সিম দ 5G দি আপগ্রেড হ'ব কইনা তাইখন বা ইনিগা কৈ আছে কৈ আছে তো ইনিগা কৰা দেম দে আপনি লা অডিবি দ আপনি শেয়াৰ কৰি দিছে কইলেদো আপনি লা বেংক একাউন্ট খান দো খালি বানাই দিব তখন বানা তো তো ইনিগা ফ্রড কৰি আছে কৈ গেনা স্প্রেড হৈ থাকা উপরে আপনি খান গিবি ইটো উপরে এভেৰ গ্ৰুবলে জানাই দি আছে কিতিয়া বি আপনি লা অডিবি দ ইনিগা কৈছে কৈ লৈ দ শেয়ার না কৰিবি দে কৈ গেনা আপনি খান গি ইটো জানাই দি আছে আৰু নেক্সট নিউজ ইটো দ দুজাং মানুহখন কাৰণে আছে তিনজাং দে জানি দেখিব লয়াম মেমোরিয়াল ট্রফি কৈ গেনা একটা ফুটবল দ খেলি দেগে ইটো লা ফর্ম দ আচিভ ৰা লৈ গেনা 10 অক্টোবৰ ৰা লৈ গেনা তাইখন ব্ৰা ফৰ্ম দ এভেলেবল কৰি দিছে কৈছে দ ইটো ফৰ্ম দ কুত ব্ৰা পাব কৰিলে দ হাই টেক কম্পিউটাৰ হাই স্কুল জাংচন আৰু ফিল চুইট নিয়াৰ টাৱাৰ ক্লক আৰু অলিম্পিক টিলাৰ দাতি আপুনি কাৰণ ফৰ্ম দ পাই যাব আৰু এইটো লাভ প্ৰাইচ এইটো লাভ পইচা দ 200 থাকিব কৈ কিনে আপুনি কাৰণ কি এইটো জানাই দি আছে আৰু এইটো পিছেভাগ জংগল দিয়ে পেৰা মানুহখন কাৰণে হচিয়াৰ গুৰু বুলি লা নিউজ আছে এতিয়া ৰিচেণ্টলি নিউজ এটা এনেকা আহি আছে কি আপনি কান চাই লবি এইটো কেৰা ব্ৰা তাইকে কামুৰি কেনা না লাগি কেনা একজন মানুহ দ ইনিগা মৰি যাইছে গৈ কেনা তাইলা জান দ যাইছে গৈ কেনা শুনিয়া আপনি কান গিবি এইটো বি জানাই দি আছে তো আপনি কান জংগল দি পেৰাই আছে গৈলে তো আপনি কান হচে উৰি না পেৰা বি দিয়ে গৈ না এইটো বি জানাই দি আছে আৰু একটা আপনি কান সব মানুহ শুনি কেনে বি থাকিব পাৰে জাগালি মখনলা একটা বয়েম রাইডাৰ আৰু টিচাৰ একজন প্ৰফেচৰ দ মৰি যাইছে প্ৰফেচৰ দামচুলা আউদো তাই 9 অক্টোবৰ দে ইডিন হস্পিটেল ডিমাবৰে মৰিছে কৈ কেনে মখন শুনিবলৈ পাৰিছে তো দাই দো তাইলা গ্ৰেজুয়েশ্যন দ মগকচং ফলছ আলি কলেজ তে কৰিছে কৈ আছে আৰু মাষ্টাৰ দ গুৱাহাটী ইউনিভাৰ্চিটি তে কৰিছে কৈ আছে আৰু তাইলা বি এইচ ডি দ নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি তে কৰি থাকিছে কৈ আছে আৰু তাই প্ৰফেচৰ কৰি আছে 2010 দিয়ে তাই দো ৰিটায়াৰ্ড হৈছে কৈ কেনে কৈ আছে তাই ডিপাৰ্টমেণ্ট অফ ইংলিছ এণ্ড ডিন অফ দি স্কুল অফ হিউমেনিটিজ এণ্ড এডুকেশ্যন দিয়ে ৰিটায়াৰ্ড হৈছে তাতে থাকি কেনে ৰিটায়াৰ্ড হৈছে কৈ কেনে এনেকা জানাই দি আছে আৰু তাই দো 1945 তে তাইলা জনম হৈ কেনে জাগালি এনেকা 9 অক্টোবৰতে মৰিছে কোৱা এইটো দো মখন তাই মৰাটো পিছি নাকা মানুহখন কাৰণে বে গ্ৰেট লছ আছে কৈ কেনে মই দো পাপনা কৰি আছে তো মই দো এইটোৱেই ক'ব ৰেষ্ট ইন পিচ ডক্টৰ তমচুলা আও তো নেক্সট নিউজ তো এনেকা আছে মণিপুৰ দে নাগা ৰিবল আউটফিট NSCN ইউ লিডাৰ একজন বুঢ়া আসাম ৰাইফাৰ্ছ খান গি চালেণ্ডাৰ কৰি দিছে কৈ আছে তো ৰিপৰ্ট হিচাপে দেখাম ৰ কোৱা তো তাই বুঢ়া 4 চাইনিজ হেণ্ডমেড ক্ৰেনিক আৰু ইউনিফৰ্ম বি তাখান আসাম ৰাইফাৰ্ছ খান গি তাই বুঢ়া হেণ্ড অভাৰ দিছে কৈ কেনে মখন খবৰ বা আপুনি খান গি ইউটি বি জানাই দি আছে তো আপনি কান কি শর্ট নিউজ এই জানিয়ে দিয়ে আছে আর মখন নেক্সট ভিডিওতে আরও ওয়াবাস লগ করব সো টিল দেন স্টে সেফ এন্ড টেক কেয়ার সি ইউ নেক্সট ভিডিও